এতিয়া আমি ক্লাছ 8-ৰ পৰিমাণৰ তুলনা পাঠটিৰ 151 পেজ নাম্বাৰত থকা 8.4 আমি আলোচনা কৰিম। কি দিয়া আছে, তলৰ প্ৰশ্নকেইটাৰ 1-ৰ পৰা 6লৈ সূত্ৰ প্ৰয়োগ কৰি সুতমূল, সমৃদ্ধিমূল আৰু মিশ্ৰ সুত নিৰ্ণয় কৰা। ইয়াতে 1, 2, 3, 4, 5, 6 এই 6 নম্বৰলৈকে আমি 8.3ত যেকেইটা কৰিলোঁ, কাৰণ 8.3ত থকা প্ৰশ্নকেইটা মই সূত্ৰ ব্যৱহাৰ কৰিয়েই কৰি দিছোঁ, সেইকেইটাই হ'ব। ঠিক আছে, তোমালোকে সেইকেইটা চাই ল'বা 6 নম্বৰলৈকে। 7 নম্বৰটো বেলেগ আছে, গতিকে 7 নম্বৰটো মই কৰি দিছোঁ। 1000 টকাৰ বছৰি 4% সুতৰ হাৰত 9 মাহৰ মিশ্ৰ সূত্ৰ প্ৰয়োগ কৰি নিৰ্ণয় কৰা যদি প্ৰতি 3 মাহৰ মূৰে মূৰে সুত গণনা কৰা হয়। বছৰি কিমান সুত দিয়া আছে, আমাৰ 4% সুত দিয়া আছে। আৰু ইয়াতে আমাক কৈ আছে যে প্ৰতি 3 মাহৰ মূৰে মূৰে যদি আমি সুত গণনা কৰোঁ, তেতিয়াহ'লে আমাক মিশ্ৰ সুত প্ৰয়োগ কৰি নিৰ্ণয় কৰিব দিছে। আমি কি কৰিম চোৱা, প্ৰতি 3 মাহৰ মূৰে মূৰে হ'লে কি হ'ব, আমাৰ এবছৰত কিমান মাহ, 12 মাহ। 12ক আমি 3ৰে হৰণ কৰিলে কি পাম, 4 পাম। ঠিক আছে, গতিকে কি কৰিম আমি, এই যিটো আমাৰ 4% আছে বছৰি, এই 4ক আমি কি কৰিম, 4ৰে হৰণ কৰি দিম। হৰণ কৰি দিলে আমি কি পাম, যে প্ৰথমটো 3 মাহত আমি কি পাম, সুতৰ হাৰ 4ৰে 4ক হৰণ কৰিলে কি পাম, 1%। ঠিক আছে, আমি তেনেকৈ কৰি চাম 7 নম্বৰটো। আমাক মূলধন দিয়া আছিল পি 1000 টকা, আৰ মানে হ'ল সুত। সুত আমাক বছৰি 4% দিয়া আছিল। আমাক প্ৰশ্নটোত দিয়া আছিল যদি 3 মাহৰ মূৰে মূৰে আমি হিচাপ কৰোঁ, গণনা কৰোঁ, সেইকাৰণে আমি কি কৰিছোঁ, 3 মাহৰ মূৰে মূৰে হ'লে কি চোৱা, বছৰি মানে কি, এবছৰত কিমান মাহ, 12 মাহ। 3 মাহৰ মূৰে মূৰে হিচাপ কৰিলে কি হ'ব, এই 12ক 3ৰে আমি হৰণ কৰিম, কিমান পাম, 4 পাম। এই 4 পালোঁ কাৰণে 4%ক আমি 4ৰে কি কৰিছোঁ, হৰণ কৰিছোঁ। হৰণ কৰিলে কি পাম, 1% পাম। এতিয়া আমাক দিয়া আছিল n মানে সময়, সময় আমাক দিয়া আছিল 3। গতিকে আমি চোৱা, আমাক সুতমূল আমি উলিয়াম। এতিয়া চোৱা, সুতমূল বা সমৃদ্ধিমূল। ঠিক আছে, সূত্ৰটো কি আছিল, p 1 + r/100 হোল টু দি পাৱাৰ n। পিৰ মান দিয়া আছে 1000, 1 যোগ আৰৰ মান কি পাইছোঁ আমি, 1%, গতিকে 1 তলত 100, এনৰ মান কি পাইছোঁ, 3। এতিয়া চোৱা, 1000 পূৰণ, এতিয়া আছে 100, 100ৰ লগত 1 পূৰণ কৰা কি হ'ব, 100ই হ'ব। এই আকৌ 100ৰ লগত 1 যোগ কৰা কি হ'ব, 101 হোল টু দি পাৱাৰ 3 আছে। গতিকে চোৱা, কি কৰিম, এই ভগ্নাংশটোক আমি 3 বাৰ পূৰণ কৰিম। 1000 পূৰণ 100/1 পূৰণ 100/1 পূৰণ 100/1। ইয়াৰে এটা শূন্য, ইয়াৰে এটা শূন্য কটা কটি গ'ল, এইটো শূন্য, এইটো শূন্য কটা কটি গ'ল, এইটো শূন্য, এইটো শূন্য কটা কটি গ'ল। থাকিল কি, ইয়াতে 10, ইয়াতে 100, কেইটা শূন্য, 1, 2, 3, ইয়াতে আমাৰ 3টা শূন্য, 1000। আৰু ইয়াত কি থাকিল, 101, 3টা আমি পূৰণ কৰিব লাগিব। কৰিলে কি পাম, একক, দশক, শতক, হাজাৰ, অযুত, লাখ, 10,30,301 পাম। এতিয়া এই সংখ্যাখিনিক 1000ৰে হৰণ কৰিলে আমি কি পাম, চোৱা, ইয়াতে কেইটা শূন্য আছে, 1, 2, 3, কি হ'ব, 1, 2, 3, ইয়াতে আমাৰ দশমিক হ'ব, 1030.30 টকা। এতিয়া আমি CI উলিয়াম, মিশ্ৰ সুত উলিয়াম কেনেকৈ, এই যিটো এৰ মান পালোঁ, এই এৰ মানটোৰ পৰা আমি মূলধন পি আমি বিয়োগ কৰি দিম। চোৱা, 1030.30ৰ পৰা আমি মূলধন কিমান আছিল, 1000, এই 1000টো আমি বিয়োগ কৰি দিলোঁ, কিমান পাম, 30.30 টকা। এইটো হ'ব আমাৰ এনচাৰটো। এতিয়া 8 নম্বৰটো চোৱা, প্ৰতি 6 মাহৰ মূৰে মূৰে সুত গণনা কৰিলে 2000 টকাৰ 1.5 বছৰত 4% বছৰি সুতৰ হাৰত মিশ্ৰ সুত নিৰ্ণয় কৰা। ইয়াতে আমাক মূলধন দিয়া আছে 2000 আৰু আমাক বছৰি সুত দিয়া আছে 4%। আকৌ আমাক দিছে যদি আমি 6 মাহৰ মূৰে মূৰে সুত গণনা কৰোঁ, তো 6 মাহৰ মূৰে মূৰে যদি আমি সুত গণনা কৰোঁ, আমাৰ সুত কি হ'ব, 6 মাহৰ মূৰত সুত, যিহেতু বছৰত 12 মাহ, 12ক আমি 6ৰে হৰণ কৰিলে কি পাম, 2, গতিকে আমি বছৰত 2 বাৰ সুত গণনা কৰিম। ইয়াতে আমাক এবাৰত 4%, গতিকে কি কৰিম, 4ক আমি 2ৰে হৰণ কৰিম, কিমান পাম, 2%। ঠিক আছে, যেনেকৈ আমি সূত্ৰ ব্যৱহাৰ কৰি 8 নম্বৰটো আমি কৰি চাওঁ। মূলধন দিয়া আছে 2000, আৰ মানে সুত আমাক দিয়া আছিল বছৰি 4%,
যিহেতু আমাক বছৰত দুবাৰ গণনা কৰাৰ কথা কৈছে, মানে ছমাহৰ মূৰে মূৰে গণনা কৰাৰ কথা কৈছে, আমি 2ৰে 4ক হৰণ কৰিলোঁ। কিমান পালোঁ? 2%। এন মানে সময় আমাক দিয়া আছে 3 বছৰ। এতিয়া চোৱা, এৰ মান আমি উলিয়াম, সূত্ৰটো আমি লিখিলোঁ, ঠিক আছে। P1 প্লাছ R ডিভাইড বাই 100 হোল টু দি পাৱাৰ n। পিৰ মান আমাক দিয়া আছে 2000, 1 যোগ আৰৰ মান কি পাইছোঁ? 2%, তলত 100, এনৰ মান কি পাইছোঁ? 3। 2000 পূৰণ, তলত 100, 100ৰ লগত 1 পূৰণ কৰা, 100 হ'ল। 100ৰ লগত আকৌ যোগ আছে নহয়, যোগ 2, কিমান হ'ব? 102 আৰু হোল কিউব। তাৰমানে এই ভগ্নাংশটো আমি 3বাৰ কি কৰিম? পূৰণ কৰিম। চোৱা, এইখিনি একেই থাকিল, এই ভগ্নাংশটো আমি 3বাৰ পূৰণ কৰিলোঁ। এই 100ৰ পৰা 0 এটা কটাকটি গ'ল, এইটো 0 কটাকটি গ'ল, ইয়াৰ এটা 0 ইয়াৰ এটা 0 কটাকটি গ'ল। তলত থাকিল কি? 10 পূৰণ 100, কিমান হ'ল? 1000। আৰু ইয়াতে 2 পূৰণ 102 পূৰণ 102 পূৰণ 102, কিমান হ'ব? একক, দশক, শতক, হাজাৰ, অযুত, লাখ। 21,22,416। এতিয়া 1000ৰে এইখিনিক যেতিয়া আমি হৰণ কৰিম, কিমান পাম? 1000ত কেইটা শূন্য আছে? 1 2 3। তো ইয়াতে কি হ'ব? 3টা সংখ্যাৰ আগত আমাৰ দশমিক হ'ব। 1 2 3, ইয়াতে আমাৰ দশমিক। চোৱা, 1 2 3, ইয়াতে দশমিক। কি পালোঁ? 2122.416। এতিয়া আমি এইটো পালোঁ এৰ মান, সবৃদ্ধিমূল সুত। এতিয়া আমি মিশ্ৰ সুত উলিয়াম, মানে CI। এই মানৰ পৰা আমি PME বিয়োগ কৰি দিম। এৰ মানটো লিখিলোঁ, বিয়োগ P মানে মূলধন, কিমান দিয়া আছিল? 2000 টকা। কিমান থাকিব আমাৰ? 122.416 টকা। 9 নম্বৰটো চোৱা, মিশ্ৰ সুতত কি মূলধনৰ ওপৰত 4% বছৰি সুতৰ হাৰত 2 বছৰত সুতমূল 4500 টকা হ'বগৈ। চ' ইয়াতে আমাক কি দিয়া আছে? ইয়াতে আমাক সুতমূল মানে সবৃদ্ধিমূল সুত আমাক দিয়া আছে কিমান? 4500 টকা। আমাক দিয়া আছে ৰেট অফ ইণ্টাৰেষ্ট মানে সুত, আৰৰ মান দিয়া আছে আমাক 4%। সময় দিয়া আছে আমাক এনৰ মান 2 বছৰ। আমি কি উলিয়াব লাগে? আমি উলিয়াব লাগে মূলধন। আমি কি সূত্ৰ মতে কৰিম? যিটো এ উলিওৱাৰ সূত্ৰ আছিল, সুতমূল উলিওৱাৰ সূত্ৰ আছিল, সেই সূত্ৰটোতে বহুৱাই আমি কৰিম। এৰ মান দিয়া আছিল 4500 টকা, আৰ দিয়া আছিল 4%, সময় এন দিয়া আছিল 2 বছৰ। তে সূত্ৰটো পাতি লৈছোৱা, A = P1 প্লাছ R ডিভাইড বাই 100 হোল টু দি পাৱাৰ n। এৰ মান কি দিয়া আছিল? 4500। পিৰ মান আমাক উলিয়াব দিছে, 1 প্লাছ আৰৰ মান কি দিয়া আছে? 4%, তলত 100, এন কি দিয়া আছে? 2 বছৰ। এইখিনি আমাৰ একে থাকিল। তলত কি আছে? 100, 100ৰ লগত 1 পূৰণ কৰিলে কি? 100ই হ'ব। এই 100ৰ লগত আকৌ যোগ 4 কৰা কিমান? 104। ইয়াতে 2 আছে ওপৰত, তো আমি 2 লিখিলোঁ। এতিয়া কি গম পালোঁ? যে এই ভগ্নাংশটো আমি দুবাৰ পূৰণ কৰিব লাগিব, যিহেতু হোল স্কুৱেৰ আছে। চ' আমাৰ কি আছিল? 4500 সমান পি পূৰণ, যিহেতু আমাৰ হোল স্কুৱেৰ আছিল, 100 ভাগৰ 104 পূৰণ, 100 ভাগৰ 104 দুবাৰ কৰিলোঁ। 100ক চোৱা 25ৰে 4 বাৰ যাব, 104ক আকৌ 26ৰে 4 বাৰ যাব। ইয়াতেও ঠিক তেনেকুৱাকৈ 100ক 25ৰে কাটিলোঁ, 104ক 26ৰে কাটিলোঁ। তো এতিয়া কি হ'ল? এইখিনি আমাৰ একে থাকিল, P × 26 আমি দুটা পালোঁ। কিমান? 26 পূৰণ 26, 677, 25 পূৰণ 25, 625। এতিয়া চোৱা, এই যিটো 625, এই 625টো কি হৈ আছে? 677ক হৰণ হৈ আছে। এইটো যদি আমি এই সমান চিনডালৰ বাওঁ চাইডে লৈ যাওঁ, কি হৈ যাব? যিহেতু হৰণ হৈ আছে, আমাৰ কি হ'ব? পূৰণ হৈ যাব। 4500ৰ লগত পূৰণ হ'ব 625টো। চোৱা, 4500 পূৰণ 625। এইটো আকৌ আমাৰ পূৰণ হৈ আছে, এইটো কি হ'ব? হৰণ হৈ যাব। এই গোটেই সংখ্যাখিনিক হৰণ হৈ গ'ল। ইয়াতে কি ৰ'ল? P। এই দুটাৰ পূৰণফল কি হ'ব? একক, দশক, শতক, হাজাৰ, অযুত, লাখ। 28,12,500। 28,12,500ক 677ৰে আমি কি কৰিম? হৰণ কৰিম। হৰণ কৰিলে কি পাম? 4160.5। এইটোৱে পালোঁ আমি মূলধন। এইটো হ'ব আমাৰ মূলধন। P মানে মূলধন, গতিকে আমি মূলধন পালোঁ এইখিনি। এতিয়া চোৱা 10 নম্বৰটো, মিশ্ৰ সুতত শতকৰা বছৰি কি হাৰে
574 টকা 2 বছৰৰ মূৰত 625 টকা হ'ব। তো ইয়াতে আমাক কি দিয়া আছে? পি মানে মূলধন দিয়া আছে 574 টকা। আমাক কি দিয়া আছে? এন মানে সময় দিয়া আছে 2 বছৰ আৰু দিয়া আছে এ মানে সুতমূল 625 টকা। কি উলিয়াব দিছে আমাক? সুতৰ হাৰ মানে আৰ আমাক উলিয়াব দিছে। তো এইটো আমি কৰি চাওঁ। পি দিয়া আছিল 574 টকা, এন দিয়া আছিল 2 বছৰ, এৰ মান দিয়া আছিল 625 টকা। আমি উলিয়াব লাগে আৰ মানে সুত। তো আমি কি সূত্ৰত কৰিম? এই যিটো সুতমূল উলিওৱা সূত্ৰ আছে এ ইজ ইকুৱেল টু পি 1 প্লাছ আৰ ডিভাইড বাই 100 হোল টু দি পাৱাৰ এন, এই সূত্ৰমতে আমি কৰিম। এৰ মান দিয়া আছে 625 সমান পিৰ মান দিয়া আছে 774 576 এইটো ঠিক আছে 576 1 প্লাছ আৰ কিমান দিয়া আছে? আৰ আমাক দিয়াই নাই, গতিকে আমি আৰে লিখিলোঁ। তলত কিমান? 100 আৰু এন কিমান দিয়া আছে? 2 বছৰ, গতিকে ইয়াতে লিখিলোঁ 2। এতিয়া চোৱা এই যিটো 574 আছে এইটো কি হৈ আছে? এইখিনিৰ লগত আমাৰ পূৰণ হৈ আছে, গতিকে আমি এইটো সমান চিনডালৰ বাও চাইডে 625ৰ লগত লৈ যাম। লৈ গ'লে কি হ'ব? হৰণ হৈ যাব, কাৰণ এইফালে আমাৰ পূৰণ হৈ আছে। তো হৰণ হৈ গ'ল। ইয়াতে কি ৰ'ল? 1 প্লাছ আৰ ডিভাইড বাই 100 হোল টু দি পাৱাৰ 2 বা হোল স্কুৱেৰ। এতিয়া চোৱা 625ক আমি কি কৰিম? ইয়াতে স্কুৱেৰ আছে, এইটো আমি স্কুৱেৰ কৰি ল'ম। 625ৰ স্কুৱেৰ কি পাম আমি? 25। 25ৰ লগত 25 পূৰণ 25 কৰিলে আমি 625 পাম। চ' 25 আকৌ এইটো কি হ'ব? 24 24 ইনটু 24 কৰিলে 576 পাম। এই দুটা আমি হোল স্কুৱেৰ কৰিলোঁ, এইটো আমাৰ হোল স্কুৱেৰ আছে। এই দুটা স্কুৱেৰ স্কুৱেৰ যদি এনেকৈ আমি কাটি দিলোঁ কি পাম? 25 ডিভাইড বাই 24 1 প্লাছ আৰ ডিভাইড বাই 100। এতিয়া চোৱা যিটো এক আছে একটো এইফালে কি হৈ আছে? যোগ হৈ আছে। এই একটো আমি এইফালে লৈ আহিম, লৈ আহিলে কি হ'ব? বিয়োগ হৈ যাব। আচ্ছা বিয়োগ হৈ যাব। বিয়োগ হ'লে কি হ'ব? এই তলত থাকিল 24 ওপৰত 25, 25ৰ পৰা আমি কি কৰিম? 24 বিয়োগ কৰিম। কিমান পাম? 24 ভাগৰ 1 পাম। তলত আমাৰ হৰটো আছিল 24, 24ৰ লগত 1 পূৰণ কৰিলে 24 হ'ব আৰু আগত কি আছিল? 25, 25ৰ পৰা 24 পৰা কিমান? 1 তলত কিমান? 24। এইখিনিতো আমাৰ একেই থাকিল। এতিয়া চোৱা এই আৰৰ লগত যিটো 100 আছে এইটো কি হৈ আছে? আমাৰ হৰণ হৈ আছে। এইটো যদি আমি এই সমান চিনডালৰ বাও চাইডে লৈ আহোঁ কি হ'ব? পূৰণ হৈ যাব। কিমান? পূৰণ 100। ইয়াতে কি ৰ'ল? আমাৰ আৰ ৰ'ল। এতিয়া চোৱা 24ৰে 100ক কটাকটি যাব। 24ক কিমান বাৰ যাব? 6ৰে 4 বাৰ। 100ক 25ৰে যাব 4 বাৰ। কিমান থাকিল? তলত 6 ওপৰত 25 আৰু এইফালে আৰ। 6ৰে 25ক হৰণ কৰিলে কি পাম? আমি মিশ্ৰ ভগ্নাংশত পালোঁ 4 1 ডিভাইড বাই 6। আৰৰ মান হ'ব আমাৰ এইটো, ঠিক আছে। 11 নম্বৰটো চোৱা মিশ্ৰ সুতত শতকৰা বছৰি কি হাৰে 3 বছৰৰ মূৰত 64 টকা 125 টকা হ'ব নিৰ্ণয় কৰা। পি আমাক মূলধন দিয়া আছিল 64 টকা, সুতমূল মানে এ দিয়া আছিল 125 টকা আৰু সময় এন দিয়া আছিল 3 টকা। আমি কি উলিয়াব লাগে? আমি উলিয়াব লাগে এই আৰৰ মান উলিয়াব লাগে। এই সূত্ৰৰ মতে আমি কৰিম। এৰ মান 125, পিৰ মান দিয়া আছিল কিমান? 64 টকা 64, 1 যোগ আৰৰ মান দিয়াই নাই। এনৰ মান আমাক দিছিল কিমান? 3, গতিকে ইয়াতে লিখিলোঁ 3। এতিয়া চোৱা এই যিটো 64 আছে এই 64টো আমাৰ এই সংখ্যাটোৰ লগত কি হৈ আছে? পূৰণ হৈ আছে। গতিকে আমি যেতিয়া এই 64ক সমান চিনডালৰ বাও চাইডে লৈ যাম কি হ'ব? হৰণ হৈ যাব, মানে বিপৰীত হৈ যায়। পূৰণ থাকিলে হৰণ, হৰণ থাকিলে পূৰণ, এনেকৈ, ঠিক আছে। 125ৰ লগত 64 আমাৰ কি হৈ গ'ল? হৰণ হৈ গ'ল। ইয়াতে আমাৰ এইখিনি ৰ'ল। এতিয়া চোৱা আমি কি কৰিম? ইয়াতে আমাৰ ঘনক আছে, কিউব আছে, এইটো আমি কিউবত কৰি ল'ম। 125ক কিউব কৰিলে কি হ'ব? 5, 3টা 5 পূৰণ কৰিলে আমি 125 পাম। তো 5 লিখিলোঁ। 64ৰ ক্ষেত্ৰত কি হ'ব? 4ক যদি আমি 3টা 4ৰে আমি কি কৰোঁ? পূৰণ কৰোঁ, কি পাম? আমি 64 পাম। সেইকাৰণে হোল কিউব দিছোঁ। ইয়াতেও হোল কিউব দিছোঁ, ঠিক আছে। এইটো এন নহয়, এইটো কিউব। এতিয়া এইটো আৰু এইটো কটাকটি গ'ল, কি থাকিল? 4 ভাগৰ 5 আৰু এইখিনি থাকিল। এতিয়া চোৱা এই যিটো 1 আছে, 1টো কি হৈ আছে? এইখিনিৰ লগত আমাৰ যোগ হৈ আছে। গতিকে বা ইয়াতে একো নাই মানে কি? একো নাই মানে ইয়াতে এটা আমাৰ যোগ চিন আছে।
তো এই একটো যেতিয়া আমি সমান চিনডালৰ বাও চাইডে লৈ যাম কি হ'ব আমাৰ এই প্লাছ চিনটো মাইনাছ হৈ যাব আৰু ইয়াতেতো আমাৰ এইখিনিয়ে থাকিল এতিয়া চোৱা তলত কি আছিল 4 5 আছিল 5 বিয়োগ 1 আছিল তো সব 4 ৰ লগত 1 টো পূৰণ কৰিলে কি হ'ব 4 হ'ব তো 5 ৰ পৰা 4 বিয়োগ কৰা কিমান 1 পাম তলত 4 এইখিনিতো আমাৰ একেই থাকিল এতিয়া চোৱা 4 ভাগৰ 1 পালো নহয় এতিয়া এই আৰৰ লগত 100 টো কি হৈ আছে হৰণ হৈ আছে যেতিয়া আমি সমান চিনডালৰ বাও সাইডে লৈ যাম কি হৈ যাব পূৰণ হৈ যাব ঠিক আছে এতিয়া চোৱা 4 ৰে 100 কিমান বাৰ যাব 25 বাৰ আৰৰ 12 নম্বৰ কোৱেশ্চন আমি আলোচনা কৰিম সে কি দিয়া আছে 500 টকাৰ শতকৰা বছৰি 10 টকা হাৰে 2 বছৰৰ মূৰত মিশ্ৰ সুদ আৰু সৰল সুতৰ পাৰ্থক্য নিৰ্ণয় কৰা মিশ্ৰ সুদ আৰু সৰল সুতৰ পাৰ্থক্য আমাক উলিয়াব দিছে মূলধন আমাক দিয়া আছে 500 টকা ৰেট অফ ইন্টাৰেষ্ট মানে আৰ আমাক দিয়া আছে 10 টকা আৰু আমাক কি দিয়া আছে বছৰ মানে সময় এন আমাক দিয়া আছে 2 বছৰ আমি কি কৰিব লাগে যে মিশ্ৰ সুদ আৰু সৰল সুতৰ মাজৰ পাৰ্থক্যটো আমি উলিয়াব লাগে ঠিক আছে আমি সূত্ৰ ব্যৱহাৰ কৰিম এইটো সো মূলধন কিমান পি 500 আমাক দিয়া আছিল 500 টকা আৰ দিয়া আছিল 10% আৰু এন মানে সময় হ'ল আমাৰ 2 বছৰ এটা মিশ্ৰ সুদ আৰু সৰল সুতৰ পাৰ্থক্যৰ সূত্ৰটো কি আছিল পি আৰ স্কয়াৰ ডিভাইডেড বাই 100 স্কয়াৰ পিৰ মান কি আছে 500 টকা তো 500 আৰ স্কয়াৰ আৰ কি আছে 10% মানে কি হ'ব স্কয়াৰ যেটো আছে 10 পূৰণ 10 ঠিক আছে তাৰ পিছত আছে 100 স্কয়াৰ কি হ'ব 100 * 100 যেটো স্কয়াৰ আছে এটা চোৱা ইয়াৰ এটা শূন্য ইয়াৰ এটা শূন্য কটাকটি গল ইয়াৰ এটা শূন্য আমাৰ কটাকটি গল থাকিল কি থাকিল আমাৰ 5 টকা সয় 100ৰে 500 কাটিলো 5 বাৰ গল 10ৰ এটা শূন্য 100ৰ এটা শূন্য আকৌ 10ৰ এটা শূন্য 100ৰ এটা শূন্য গল তোমাৰ কি থাকিল ওপৰত 5 থাকিল গতিকে আমাৰ কি হ'ব 5 টকা হ'ব মিশ্ৰ সুদ আৰু সৰল সুতৰ পাৰ্থক্য 13 নম্বৰটো চোৱা কিমান টকাৰ 2 বছৰত 4% হাৰে চক্ৰবৃদ্ধি আৰু সৰল সুতৰ অন্তত 1 টকা হ'ব নিৰ্ণয় কৰা সো এটা আমাক কি দিয়া আছে আমাক সুদ দিয়া আছে মানে আৰৰ মান দিয়া আছে আমাৰ 4% সময় দিয়া আছে আমাক 2 বছৰ আমি কি উলিয়াব লাগে আমি মূলধন উলিয়াব লাগে ঠিক আছে আমি এইটো কৰি চাম যেটো মিশ্ৰ সুদ আৰু সৰল সুদ উলিওৱাৰ সূত্ৰ সেই সূত্ৰমতে আমি কৰি চাম সো আমাক দিয়া আছে যে আৰৰ মান কিমান 4% এন কিমান 2 বছৰ আমি উলিয়াব লাগে মূলধন এছ আমি জানো যে মিশ্ৰ সুদ আৰু সৰল সুতৰ পাৰ্থক্যৰ সূত্ৰটো পি আৰ স্কয়াৰ ডিভাইডেড বাই 100 স্কয়াৰ এটা মিশ্ৰ সুদ আৰু সৰল সুদ আমাক পাৰ্থক্য কিমান দিয়া আছিল আমাক 1 দিয়া আছিল গতিকে 1 লিখিলো সমান পি আমাক দিয়াই নাই গতিকে পি লিখিলো আৰ স্কয়াৰ আৰৰ মান কি দিয়া আছে 4 যেটো স্কয়াৰ আছে কি হ'ব দুটা 4 পূৰণ হ'ব 4 পূৰণ 4 আৰু 100 স্কয়াৰ মানে কি হ'ব দুটা 100 আমাৰ পূৰণ হ'ব 4 ৰে 100ক চোৱা কটাকটি গল কিমান বাৰ 25 বাৰ আকৌ এইটো 4 ৰেও গল কিমান বাৰ 25 বাৰ 4 ৰে 100 গল কিমান বাৰ 25 বাৰ আমাৰ তলত কি থাকিল 25 পূৰণ 25 কিমান হ'ল 625 ওপৰত থাকিল আমাৰ পি ইয়াতে আমাৰ একে থাকিল এতিয়া চোৱা এই 625 টো আমাৰ পিৰ লগত হৰণ হৈ আছে এই 625 যদি আমি সমান চিনডালৰ বাও সাইডে লৈ আহো কি হ'ব পূৰণ হৈ যাব 1 পূৰণ 625 আৰু ইয়াতে কি ৰব আমাৰ পি 625ৰ লগত 1 পূৰণ কৰিলে কি হ'ব 625 হ'ব তাৰ মানে আমি গম পালো যে মূলধন কিমান হ'ব 6